খেতি পথাৰলৈকে আৰু অৱস্থা একেবাৰে

পইচা বহুত নাপাই ত' গাইজ বিয়াৰ আগতে বহুত সুখ ল'লোঁ অৰ্থাৎ মাহঁতৰ ঘৰত থাকোঁতে এতিয়া হাজবেণ্ডৰ গৃহত ত' গাইজ বহাগ মাহত আমাৰ বিয়া হৈছিলে আৰু এতিয়া যিহেতু এটাই কথা গাইজ আপোনালোকে কেতিয়াও নিজে স্বাৱলম্বী নোহোৱাকৈ বিয়া নাপাতিব নিজৰ হাতত কিবা এটা কাম মানে লৈ কিনেহে বিয়াৰ কথা ভাবক আমিও বহুত ডাঙৰ ভুল কৰি পেলালোঁ আৰু তো যিহেতু আমি বিয়া আমি যথেষ্ট যথেষ্টখিনি কষ্টও কৰিছিলোঁ চাকৰিৰ বাবে কিন্তু দুয়োজনেই যথেষ্টখিনি শিক্ষিতয়ো তো তথাপি মানে চাকৰি এটা নাপালোঁ য'ত মানুহজনেও বি এ কমপ্লিট কৰিছিলে দুহেজাৰ ওঠৰত আৰু মই কমপ্লিট কৰিছিলোঁ দুহেজাৰ ঊনৈছত ত' তেনেকৈ মানে তেনেকৈ মানে কোনো ধৰণৰ তেতিয়াৰ পৰাই তাৰ আগৰ পৰাই চাকৰিৰ নামত বহুত চেষ্টা কৰিছিলোঁ কিন্তু আমাৰ চাকৰি নহ'ল তো কি কৰিম অৱশেষত বয়সো ৰৈ নাথাকে ত' সেই গতিকে আমি বিয়াখন বহাগ মাহত পাতি দিলোঁ আৰু ঘৰৰ পৰাই ঘৰৰ পৰা সিদ্ধান্ত লৈ বিয়াখন পাতি দিলে আৰু এনেকৈ তো এতিয়া কি কৰোঁ এখন হাজবেণ্ডৰ সৰুকৈ কম্পিউটাৰ দোকান আছে তো তাত তাত ইমান সুবিধাজনক নহয় আৰু ত' এতিয়া ভাবিলোঁ কি এনেই আৰু আৰু টেন হাউচৰ এই টেন হাউচৰ বস্তুবিলাক আছে তো আছে মানে এতিয়াতো বিয়াৰ ছিজন নহয় ন তো বিয়াৰ ছিজন নহয় যেতিয়া এতিয়া সেইবোৰ এনেই পৰি থাকিলে তো আমাৰ বিয়াৰ পৰাই টেণ্ট হাউচৰ কামটো আৰম্ভ কৰিছিলে তো যিহেতু পৰি থাকিলে এতিয়া আমি ভাবিলোঁ কি মাটিডৰা আছে ইয়াত লেবু খেতি আছিলে প্ৰথমে তো লেবুখিনি যিহেতু ইমান সুবিধাজনক নহ'লে আৰু আমাৰ ইয়াত লেবু নেমু টেঙাৰ লেবু মানে নেমু টেঙা দেই নেমু টেঙাৰ দাম যথেষ্ট কম সেইবাবেহে মানে আমি সিদ্ধান্ত ললোঁ যে নেমু টেঙাখিনি কাটি কিনে ইয়াত আমি বেলেগ খেতি কৰোঁ তিয়ঁহ খেতি কৰিম বুলি ভাবিছোঁ ত' সেয়েহে আমি যথেষ্ট কষ্ট কৰিলোঁ আৰু সমানে সমানে ময়ো সাহস হৈ আগবাঢ়ি আহিছোঁ হাজবেণ্ডৰ কাৰণ তেখেতক অকলে এৰি নিদিওঁ তো ময়ো নিজৰ দেহৰ যত্ন নোলোৱাকৈ এনেকেই ওলাই আহিছোঁ পথাৰলৈ বুলি ত' গাই আশীৰ্বাদ কৰিব যাতে আমি আগবাঢ়ি যাব পাৰোঁ দুয়োজনে তো বহুত তিতা মিতা অভিজ্ঞতা হাজবেণ্ডৰ ঘৰত জনাম পিছে পৰে আপোনালোকে ছাপৰ্ট কৰি যাব তো বহুত বেছি সুখত নাই থকা দুখতেই আছোঁ ক'ব ক'বলৈ গ'লে তো মানে কি কৰিম আৰু এতিয়া ন নিজে চাই আহিছোঁ যেতিয়া তো এয়াই আৰু আমাৰ খেতি পথাৰ দেখুৱাই থাকিম খেতিবোৰ কেনেকুৱা হয় কি হয় আৰম্ভ কৰা নাই আকৌ আকৌ মাটি শ্ব কৰিব লাগিব এয়া প্ৰথম এবাৰ শ্ব' কৰিলে আৰু তাত বহুত ধৰণৰ মানে জাবৰ জোঁথৰ ওলালে মানে বহুত হেৰি হৈ আছিলে তো তাৰ হাজবেণ্ডৰ লগে লগে ময়ো আগবাঢ়ি আহিছোঁ তেখেতক সহায় কৰিবলৈকে যাতে আশীৰ্বাদ কৰিব আপোনালোকে আমি যাতে আগবাঢ়ি যাব পাৰোঁ আমাৰ জীৱনটো